Rama Goswami khoita ami phone joge khongjok sthapon korisu hoy Rama Goswami apni apunar kakhulo ekhisu itimoddhe ami bare bare montobyo to amar darshokolok ami khunaisu ami apunar kakhulo ekhisu prothom protikriya apunar ki hobo e sampradayik bikhobaspo biopo Azmolor biruddhe sok bodordin Azmolor e montobyo amar mon protikriya diar protokabontok janabo khuju apunar kor joge di je ahomiya sanskriti 1228 khristabdor amar taluk baba আৰু আমাৰ অসমীয়া অসম জাতীয় গুৰু শংকৰদেৱৰ সংস্কৃতিৰে প্ৰাণৰ বহুত পৰিপূৰ্ণ তেনে এটা স্থিতিত বদৰদলি আজমলে কি মন্তব্য কৰিছে এইটো এইটো এটা ঘৃণনীয় মন্তব্য কাৰণ তেখেতে তেখেতে বিচাৰে যে পানী ফুকু দিয়া মানুহবোৰ পানী ফুকাৰ যে তেওঁ পানী ফুকু দিলে চব ভাল হয় তেওঁ মতে মেডিকেল কলেজ নালাগে পানী ফুকু দিলে ভাল হয় মানুহবোৰক আমি গুৰুত্ব দিওঁ শৈক্ষিক সামাজিক আৰু অৰ্থনৈতিক ক্ষেত্ৰত যাতে আমি এই ক্ষেত্ৰত আমি গুৰুত্ব দিওঁ তেওঁলোকক শৈক্ষিক সামাজিক আৰু অৰ্থনৈতিক দিশটো নিবিচাৰে তেওঁ বিচাৰে যে কেৱল মতে আমি কেৱল দৈহিক সম্পৰ্ক কৰি তেওঁ খালী মানুহখিনি পানী ফুকাৰ দিনৰ পৰা জীয়াই ৰাখিব বিচাৰে গতিকে বদৰুদ্দিন আজমলৰ পানী ফুকাৰ দিনৰ মানুহবিলাকক যেন কোনো কাৰণে শিক্ষিত নহয় এইটো হৈছে বদৰুদ্দিন আজমলৰ মানে উদ্দেশ্য যাতে মানুহখিনি সদায় যাতে পানী ফুকি পেলাই চলাই থাকিব পাৰে মানুহখিনি যাতে শৈক্ষিক দিশ নালাগে সামাজিক নালাগে অৰ্থনৈতিক দিশ নালাগে ল'ৰা ছোৱালীৰ ভৱিষ্যত কেনেকৈ উজ্জ্বল হয় এইটো নালাগে সেইকাৰণে তেওঁলোকে এই দিশত কোনো কাম নকৰে আৰু এই দিশত মন্তব্য নকৰে তেওঁ খালি বিচাৰে যে তেওঁলোকক বিচাৰে যে দৈহিক সম্পৰ্ক কৰি যাতে মানুহৰ সংখ্যা বাঢ়ক আৰু তাৰ যোগেদি বদৰুদ্দিন আজমলে পানী লগে আৰু তেওঁক খালি ভোট লাগে ভোটৰ কাৰণে বদৰুদ্দিন আজমলে এই মন্তব্য কৰিছে তেওঁ ভালকৈ জানে যে ধুবুৰীত তেওঁ নিজে যোৱা সময়ছোৱাত বিধানসভা নিৰ্বাচনৰ আগত বদৰুদ্দিন আজমল দলটো আই চিত সোমাই আছিলে কংগ্ৰেছৰ লগত হাতে ভৰিটো এলায়েন্স কৰি আই চিৰ পৰা ওলালে এতিয়া বদৰুদ্দিন আজমল অহা লোকসভা ইলেকশ্যনৰ আগে আগে এতিয়া আই চিত ইতিমধ্যে বদৰুদ্দিন আজমল সোমাই গ'ল এতিয়া ওলাবলৈ বিজেপিৰ হাতে ভৰিয়ে ধৰি আছে বিজেপিয়ে পক্ষ থাকি কাম কৰি আছে গতিকে এতিয়া তেওঁৰ কাৰোবাৰ এখন টেকা অঁতৰাবৰ কাৰণে আচলতে কৌশলগতভাৱে মন্তব্য কৰিছে আচলতে বদৰুদ্দিন আজমল হৈছে মুছলমানৰ শত্ৰু আৰু জাতিৰ শত্ৰু আমাৰ শত্ৰু তেওঁ আছে গোটেই অসমখনৰ শত্ৰু এই কথা মই আজি সেইকাৰণে মই কৈছোঁ সেইকাৰণে এই কথা তেওঁ ক'ব পাৰি হয় ৰাণা গোস্বামী আপুনি মূলতঃ ক'ব বিচাৰিছে এয়া সম্পূৰ্ণ উদ্দেশ্য প্ৰণোদিত তেওঁ ৰাজনৈতিক সম্পূৰ্ণ উদ্দেশ্য প্ৰণোদিত তেওঁ কোনো কাৰণতে জাতিটোৰ ভোট দিয়া জাতিটোৰ উন্নতি নিবিচাৰে তেওঁ সদায় বিচাৰে যে মানুহখিনি অশিক্ষিত হৈ থাকক পানী ফুকি দিওঁ যাতে মেডিকেল কলেজ নালাগে তেওঁ পানী ফুকা দিনটো সদায় জীয়াই ৰাখিব পাৰে সেইকাৰণে তেওঁ এই মন্তব্য কৰিছে ভোট বেংকৰ ৰাজনীতিত তেওঁ কেৱল এই মন্তব্য কৰিছে আপুনি ক'ব বিচাৰিছে অকল ভোট বেংকৰ ৰাজনীতি তেওঁ ভালকৈ জানে যে তেওঁ আইচিৰ পৰা ওলাবলৈ হ'লে ভোট বেংকৰ ৰাজনীতি কৰিব লাগিব সেইকাৰণে আজি তেওঁ এই মন্তব্য কৰিছে কিন্তু হ'লেও বদৰুদ্দিন আজমলৰ কোনো গত্যন্ত নাই এইবাৰ তেখেতক মানে হেৰি সোমোৱাই লোৱা হ'ব অলশেষত ইতিমধ্যে সোমাই গৈছে আৰু আজি তাৰিখত আমি যিটো আমি আমাৰ গৰিমগঞ্জ আমি ধুবুৰী জিলাৰ আমি গুলুকগঞ্জৰ পৰা যিটো আমি যাত্ৰা আৰম্ভ কৰিছিলোঁ আমাৰ পদযাত্ৰা আমাৰ ভাৰতীয় যাত্ৰা তেতিয়াই প্ৰমাণ হৈ গৈছে যে বদৰুদ্দিন আজমলৰ ভেটি কপনি উঠিছে সেইকাৰণে আজি তেওঁ ভোটৰ ৰাজনীতি কৰিবলৈ মন্তব্য কৰিছে হয় আৰু ৰাণা গোস্বামী আমি আপোনাক ধন্যবাদ জনাইছোঁ আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমাৰ জৰিয়তে আমি আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত ৰাণা গোস্বামী আমি আপোনাৰ পৰা বিদায় লৈছোঁ এই মন্তব্যটো পাছতেই প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিভিন্ন ঠাইত আমি এবাৰ ফোনযোগে পুনৰ সংযোগ স্থাপন কৰিব বিচাৰিছোঁ ইফনিৰ সুৰঞ্জন দত্তৰ সৈতে ইফনিৰ মুখপাত্ৰ সুৰঞ্জন দত্তৰ সৈতে আমি ফোনযোগে সংযোগ স্থাপন কৰিছোঁ এবাৰ হয় সুৰঞ্জন দত্ত আমি আপোনাৰ কাষলৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ মন্তব্য যিটো মন্তব্য আগবঢ়াইছে বদৰুদ্দিন আজমলে ইতিমধ্যে আমাৰ দৰ্শকসকলক আমি শুনাইছোঁ এই বদৰুদ্দিন আজমলৰ এই মন্তব্যক লৈ প্ৰথম প্ৰতিক্ৰিয়া আপোনাৰ কি হ'ব নাই চাওক এখন সভ্য সমাজে আৰু তেখেতক আমি আজি অলপ দিনৰ আগতে আপোনালোকৰ সংবাদ মাধ্যমেও তেওঁ যি ছুপাৰ 40 আজমল ছুপাৰ 30-40 যিখিনি কৰিছিলে সকলোৱে তেওঁক সুবাদ দিছিলে আৰু সেই এটা তেনেকুৱা ধৰণৰ অনুষ্ঠান বা এনেকুৱা ধৰণৰ সংস্থাৰ লগত জড়িত ব্যক্তিয়ে ৰাজনৈতিক নিজৰ স্বাৰ্থৰ কাৰণে বা AODF-ক মুৰব্বী হিচাপেই কেতিয়াবা তেওঁ বৰ অদ্ভুত ধৰণৰ বক্তব্য কিছুমান ৰাখে আৰু যিখিনিয়ে উঠি অহা প্ৰজন্মৰ কাৰণে বা সমাজত এই ধৰণৰ আজিকালি জানে মেইনষ্ট্ৰীম মিডিয়াৰ লগতে সামাজিক মাধ্যমো খুব ওতঃপ্ৰোতভাৱে মানুহবিলাক জড়িত হৈছে তো সমাজত কিছুমান কথাই বিৰূপ মন্তব্য দি অস্থিৰ পৰিৱেশ সৃষ্টি কৰাৰ চেষ্টা বদৰুদ্দিন আজমল আৰু তেওঁ যি ৰাজনৈতিক দল এই দলটোৱে বহুবাৰ অসমত তেনেকুৱা ধৰণৰ কাম কিছুমান কৰি আহিছে আৰু আজি ডেটত এতিয়া মই উপলব্ধি কৰিছোঁ যে বদৰুদ্দিন আজমলে সমাজ ছুপাৰ 40 ছুপাৰ 30 যি কনচেপ্ট তেওঁ লৈছে
সেইটোতে যদি তেওঁ আগবাঢ়ি যায়, তেওঁৰ যিটো যিখিনি মানুহক লৈ তেওঁ ৰাজনীতি কৰিব বিচাৰিছে অসম, বিশেষভাৱে অসমত, সেই মানুহখিনি উত্তৰণ হ'ব। আৰু হিন্দু সমাজে কি কৰে কি নকৰে এই ধৰণৰ কথাবিলাক তেওঁ ক'ব নালাগে। আৰু আজি মোৰ ফিল হৈছে যে বদৰুদ্দিন আজম আচলতে অলপ দিনৰ আগলৈকে আমি ভাবি আছিলোঁ যে তেখেত মানে ৰাজনৈতিকভাৱে শিক্ষা স্বাস্থ্যৰ কাৰণে কাম কৰি আছে, কিন্তু আজি ডেটত কওঁ তেওঁ সেই বেপাৰী। তেওঁ এই বেপাৰটো চলাই যাবৰ কাৰণে এই এনেকুৱা ধৰণৰ বক্তব্যবিলাক মাজে মাজে ৰাখি আহিছে। আৰু যিখিনি কথা হিন্দু সমাজক লৈ তেওঁ চিন্তা কৰিছে, মুছলমান সমাজক লৈ তেওঁ চিন্তা কৰক, ইমান যদি তেওঁ ৰাজনৈতিকভাৱে সামাজিকভাৱে নিজক মানে উচ্চ খাপৰ লোক বুলি ভাবে, তেতিয়াহ'লে তাত তেওঁ এই ছুপাৰ ফৰ্টিৰ কাৰণে মুছলমান সমাজে কোনটো বয়সত বিয়া পাতে তেওঁ সেইটো জনাওক। হিন্দু সমাজত তেওঁ 40 বছৰ বুলি ক'লে, মানে জুই জবস্তি কৰি কৰে বুলি ক'লে, মুছলমান সমাজে এই যে 3-4 গৰাকী বিয়া পাতে সেইটো তেওঁ নাপাতিবলৈ তেওঁ হেৰি কৰক। কেলে জনসংখ্যা বিস্ফোৰণ কি ধৰণে হৈছে আপোনালোকে জানে, অসমৰে 18-19টা সমষ্টি চৰ এৰিয়াত কি ধৰণৰ পপুলেশ্যন পেটাৰ্ণ কেনেকে সলনি হৈছে আজি কেইবছৰমানৰ পৰা অসমত, সেইটো জল জল পটপটকে ওলাই পৰিছে। খাবলৈ পিন্ধাবলৈ নথকা মানুহেও 3-4 গৰাকী সংখ্যালঘু প্ৰধান চৰ এৰিয়াত, তেনেকুৱা ধৰণৰ উদাহৰণ আছে। হিন্দুসকলক আঘাত কৰিবলৈ বাৰে বাৰে, প্ৰথম নহয় বাৰে বাৰে আজমলে এনেধৰণৰ বক্তব্য আগবঢ়ায়। ৰাজনৈতিক তেওঁৰ কিছু সমীকৰণ আছে আৰু তাৰ জৰিয়তে লগতে হিন্দুসকলক পোনপটীয়াকৈ আঘাত কৰিবলৈ এয়া সম্পূৰ্ণ পৰিকল্পিত এক বক্তব্য কৰিছে আজমলে, এয়া মূলত আপুনি ক'ব বিচাৰিছে। আমি আপোনাক সুৰঞ্জন দত্ত ধন্যবাদ জনাইছো। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।